নমস্কাৰ মই অঞ্জলি দাস সকলো নিশ্চয় ভালে কুশলে আছে আজি বুদ্ধ পূৰ্ণিমা সেইবাবে মই প্ৰত্যেক বছৰে এঘাৰী শৰাই এনেদৰে আগবঢ়াওঁ ঘৰৰ নিজৰ থাপনাতে আজিও তেনেদৰে আগবঢ়াইছোঁ সকলো যাতে মংগল হওক আৰু দেশখনত যি অপ্ৰীতিকৰ ঘটনাবিলাক হৈ আছে সেইবিলাকো যেন নোহোৱা কৰি আমাৰ বীৰ সেন সেনা জোৱানসকলকো যেন শক্তি দিয়ক আৰু বাকী সকলোৱে ঘৰখনৰ বা ওচৰ চুবুৰীয়া সকলোৱে মংগল হওক তাৰ বাবে মই আজি প্ৰাৰ্থনা কৰিছোঁ আৰু এয়া মই নৈবদ্য আগবঢ়াইছোঁ এখনি শৰাই আপোনালোকক মই দেখুৱাবলৈ লৈ গৈ আছোঁ বোলক কেনেদৰে আজি আধ্যাত্মিকতাই আমাৰ ঘৰখন বিৰাজ কৰিছে সকলোকে দেখুৱাম বোলক কিছুদিনৰ আগতে যিটো তুলসী ভেটি মই বনাইছিলোঁ তুলসী ভেটিটো চাওকচোন আজি এয এজাক বহুত ডাঙৰ বৰষুণে ভেঁটিটো সম্পূৰ্ণ নষ্ট কৰি দিলে নষ্ট মানে কি ৰঙা মাটিৰে মুচি থওঁ মাটিখিনি নোহোৱা কৰি দিলে তাতে আজি বন্তি জ্বলাইছোঁ আনফালে গেটত জ্বলোৱা হৈছে আৰু ওচৰ চুবুৰীয়াসকলেও এনেকৈ বন্তি জ্বলাইছে কিমান ধুনীয়া আধ্যাত্মিকতাই বিৰাজ কৰিছে চাওকচোন এনেদৰে ভগৱানৰ চিন্তা চৰ্চা কৰিলে সকলোৱে ভাল লাগে নহয় জানো ইয়াত প্ৰসাদ সকলোকে এতিয়া বিতৰণ কৰি দিম আজিলৈ ভিডিঅ'টো ইমানেই সকলোৱে চাব বুলি আশা কৰিলোঁ ধন্যবাদ